নমস্কাৰ, আপোনালোকে চাই আছে আমাৰ নৰ্থ ইষ্ট ষ্টুডিঅ'ত। মই স্বাস্তিকা। সুৰ সম্ৰাজ্ঞী কোকিল কণ্ঠী গায়িকা লতা মংগেশকাৰৰ আজি মহাপ্ৰয়াণ ঘটিল। সুৰ সম্ৰাজ্ঞী লতা মংগেশকাৰৰ আজি বিয়লি 6:30 সম্পূৰ্ণ ৰাষ্ট্ৰীয় মৰ্যাদাৰে অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন হ'ব। মুম্বাই শিৱাজী পাৰ্কত এই অনুষ্ঠানটো সম্পন্ন কৰা হ'ব। ইয়াৰ পূৰ্বে ব্ৰিজ কেণ্ডি হস্পিটেলৰ পৰা লতা মংগেশকাৰৰ পাৰ্থিৱ শৰীৰ কিম্বদন্তী গায়িকাগৰাকীৰ বাসগৃহ প্ৰভুকুঞ্জলৈ নিয়া হ'ব। ইফালে লতা মংগেশকাৰৰ মৃত্যুত শোকাহত দেশত দুদিনৰ বাবে ৰাষ্ট্ৰীয় শোক পালন কৰা হ'ব বুলি কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰিছে। ইফালে লতা মংগেশকাৰৰ অন্ত্যেষ্টিক্ৰিয়াত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাগ ল'ব বুলি খবৰ পোৱা গৈছে। তেওঁ বিয়লি 5:00 শিৱাজী পাৰ্কত উপস্থিত হৈ ভাৰতীয় সংস্কৃতিৰ প্ৰতিনিধিগৰাকীলৈ শ্ৰদ্ধাঞ্জলি জনাব বুলি জানিব পৰা গৈছে। বাতৰি যুগুতোৱা পৰলৈকে লতা মংগেশকাৰৰ নশ্বৰ দেহ ব্ৰিজ কেণ্ডি হস্পিটেলতে আছে যদিও যিকোনো মুহূৰ্ততে প্ৰভুকুঞ্জলৈ নিয়া হ'ব পাৰে। হস্পিটেলখনৰ পৰা লতা দিদীৰ বাসগৃহ বেছি দূৰৈত নহয়, সেইবাবে লতা মংগেশকাৰৰ বাসগৃহৰ অঞ্চলত আৰক্ষীয়ে সুৰক্ষাৰ ব্যৱস্থা কঠোৰ কৰি তুলিছে। চাৰিওফালে নিৰাপত্তাৰ বেহু গঢ়ি তোলা হৈছে। সাধাৰণ নাগৰিকক লতা দিদীৰ বাসগৃহলৈ বা তাৰ আশে পাশে যাবলৈ দিয়া হোৱা নাই। ইয়াৰ বিপৰীতে মৃত্যুৰ খবৰ বিয়পি পৰাৰ লগে লগে তেওঁ বাসগৃহলৈ VIPৰ সোঁত ববলৈ আৰম্ভ কৰিছে। বলিউডৰ তাৰকাৰ পৰা ৰাজনৈতিক ক্ষেত্ৰখনলৈ অনেক লোকে তেওঁ বাসগৃহলৈ গৈ শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰিছে। লতা দিদীৰ ভগ্নী আশা ভোচলেও প্ৰভুকুঞ্জত পুৱাৰে পৰা বাহৰ পাতি আছে। উল্লেখ্য যে আজি পুৱা 8:12 লতা মংগেশকাৰে ইহলীলা সম্বৰণ কৰে। News Desk, our notice.